বন্ধু বান্ধৱী সকল, মই মাইনু বৰুৱাই মোৰ আন এটি ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া বাজিছে 2টা আৰু মিষ্টাৰ আৰু ল'ৰাটো অকণ ওলাই গৈছে। ভাবিলোঁ ভিডিঅ'কে এটা কৰোঁ। আজি আপোনালোকক দেখাম বুলি ভাবিছোঁ মই বনোৱা কেইটামান কাগজৰ আৰু কিবাকিবি পেলনীয়া বস্তুৰে মানে বনোৱা কেইটামান বস্তু দেখাম বুলি ভাবিছোঁ মই। আৰু মই সেইবিলাক মোৰ নিজৰ ঘৰত মানে সজাইছোঁ, কেনেকৈ সজাইছোঁ আপোনালোকক দেখাম বুলি ভাবিছোঁ। আহকচোন চাওঁ। এতিয়া প্ৰথমতে এইটো দেখুৱাইছোঁ আপোনালোকে, সেইদিনা ভিডিঅ'ত দেখাইছিলোঁ যে, গম পাইছে চাগে এইটো ছাতিটো। এনেকৈ সজাই থৈছোঁ মই। আৰু এইখন ৱালখন দেখিছে নহয়, এই ৱালখন মানে মই পেইণ্ট কৰা এইখন। এতিয়া ৱালখন অকণমান আঁতৰৰ পৰা দেখাই দিছোঁ। আমাৰ ঘৰটো ইমান ডাঙৰ নহয়, 3টা মানুহ থাকিবলৈ হয় আৰু। এইজোপা মানি প্লেণ্ট মই ভিতৰতে ৰাখিছোঁ, বহুত ডাঙৰ হৈ গৈছে, বগাবলৈ সুবিধা দিছোঁ অকণমান আগলৈ। এইখন ডাঠ কাগজত মোৰ ল'ৰাই পেইণ্ট কৰি থৈছে আৰু ইয়াত ওলমাই থ'ব পৰা সুবিধা কৰি দিছোঁ। গাড়ী চাবি, বাইকৰ চাবি আৰু মাস্ক লগাই থৈছে। আৰু এইজোপা হৈছে এজোপা গছ, ডাঠ কাগজে বনাইছিলোঁ আৰু চাৰ্ট পেপাৰ, ৰঙীন চাৰ্ট পেপাৰে পাতবিলাক বনাইছিলোঁ। পাতবোৰ কেনেকৈ বনাইছোঁ ধৰিব পাৰিছে চাগে আপোনালোকে। আৰু এইখন হৈছে ল'ৰাই সৰুতে খেলা চেছ বৰ্ড, সিটো চাইডে লুডু আছে। এইখন সৰু প্লাষ্টিকৰ হয়, বৰ মৰম লাগে, পেলাই দিওঁনো কেনেকৈ, তাকে সজাই থৈছোঁ। আৰু এইটো হৈছে এটা মৰ্টন আহিছিলে ইয়াত, সেই টেমাটোতে কালাৰ্ড বিন্দি লগাই পেলাই মানি প্লেণ্ট ৰুই থৈছোঁ। আৰু এইকেইটা হৈছে কাগজৰ পখিলা মই বনাইছিলোঁ, হালধীয়া কাগজত কুলা দি পেলাই পেইণ্ট কৰি পেলাই সজাই থৈছোঁ। আৰু এইকেইটা হৈছে টেডি মই বনাইছিলোঁ, বিয়া নোহোৱাৰ আগতে মই বহুতকে টেডি বনাবলৈ ট্ৰেইনিঙো দিছিলোঁ। আৰু এইকেইটা কি হয় ধৰিব পাৰিছেনে বাৰু? এইকেইটা হৈছে কফি কাপ কাগজৰ, আৰু মই তাকে ৰং কৰি থৈছোঁ, ৰং কৰি ৰিবনত লগাই পেলাই হেং কৰি থৈছোঁ। আৰু এয়া কাষতে সজাই থৈছোঁ মোৰ ল'ৰাই ফেশ্বন শ্ব'ত বিভিন্ন মঞ্চত পুৰস্কাৰ হিচাপে পোৱা স্লেশ।
আৰু এই ট্রি এখনত সজাই থৈছো কেটামান পাথৰ ৰং কৰি আৰু এটা কাপত পানী দি পলে মানি প্লেন সজাই থৈছো আৰু এটা এটো হল গৰ মু লৰাই কাজিৰঙাত পাইছিলে পুৰস্কাৰ হিচাপে আৰু এটো বটলটো হল এটা ফান্টা বটল তাত ৰং কৰি মই পানী ভৰাই হটেজ ফুল জিয়াই থৈছো আৰু এইটো এটা হল প্লাইবোর্ডৰ ঘৰ অকণমানি ঘৰ মই আৰু মোৰ ল'ৰাটোৱে লগ লাগি বনাইছিলোঁ প্লাইবোর্ড ঘৰতে ঢে পৰি আছিলে ইনে বেটাই আকৌ হেক্সৈ দি কাটি পেলাই ধুনীয়াকৈ বনাই দিলে মই আঠা লগাই আমি দুয়োটাই লগ লাগি বনালোঁ আৰু এইজোপা হৈছে মানি প্লেণ্ট আৰু এইবাৰ দেখাইছোঁ আপোনালোকক মই কৰা ৱাল পেইণ্টিং আপোনালোকে আগত দেখিছিলে চাগে যিসকলে নাই দেখা চাব বিচাৰিলে চাব পাৰিব মোৰ এটা ভিডিঅ' আছে ৱাল পেইণ্টিং বুলি মোৰ ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু মই বনোৱা বস্তুবিলাক কেনেকুৱা লাগিলে ক'বচোন আৰু যিসকলে মোৰ ভিডিঅ'টো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'বোৰ সোনকালে পায় তেন্তে কমেণ্ট কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ ধন্যবাদ।